বছৰত নতুন রূপ পাব গুৱাহাটী মহানগৰ। গুৱাহাটী মহানগৰীত চলিব নতুন সেউজীয়া বাস। হয়, গুৱাহাটী মহানগৰীত অত্যাধুনিকভাৱে এইবাৰ সংযোজন ঘটিব আন নতুন 200খন বাস, আৰু সেই 200খন বাস সংযোগ হ'ব সম্পূৰ্ণৰূপে বৈদ্যুতিক। আৰু বৈদ্যুতিক এই বাসসমূহ সংযোগ হোৱাৰ লগে লগে প্ৰকৃতিলৈ ভাবুকি কঢ়িয়াই অনা যি প্ৰদূষণৰ মাত্ৰা, সেই প্ৰদূষণৰ মাত্ৰা হ্ৰাস হ'ব বুলি ঠাৱৰ কৰিব পাৰি। আৰু সেই ধৰণে এতিয়া পূৰ্বতে গুৱাহাটী মহানগৰীত চলি অহা যিসমূহ ডিজেল বাছ আছিল সম্পূৰ্ণৰূপে বন্ধ কৰি দিব অসম ৰাজ্যিক পৰিবহণ নিগমে। বিপৰীতে তাৰ স্থানত চলাব নতুন 200খন বাছ। দুশখন বৈদ্যুতিক বাছ ক্ৰয় কৰাৰ লগতে ইতিমধ্যে স্থাপন কৰা হৈছে ভঙাখৰৰ অসম ৰাজ্যিক পৰিবহণ নিগমৰ ৱৰ্কশ্বপ শাখাত এই মুহূৰ্তত স্থাপন কৰা হৈছে এটা বৈদ্যুতিকভাৱে চাৰ্জ দিব পৰা ইয়াত ব্যৱস্থাসমূহ। অৰ্থাৎ এই স্থানতে সেই বাছসমূহক চাৰ্জ দিয়া হ'ব আৰু তাৰ পিছত মহানগৰীৰ ৰাজপথত দেখিব পোৱা যাব। আৰু এবাৰ চাৰ্জ দিলে একোখন বাহন প্ৰায় 180 কিলোমিটাৰ পৰ্যন্ত চলাব পৰা বুলিও জানিব পৰা গৈছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অনুমতি পালে সম্ভৱতঃ 1 জানুৱাৰী তাৰিখে এই নতুন বাছসমূহ শুভাৰম্ভ কৰাৰ কথা। আৰু সেইধৰণে যদি হয় তেতিয়াহ'লে পৰ্যায়ক্ৰমে প্ৰথম অৱস্থা 1 তাৰিখৰ পৰাই আৰম্ভ হ'ব এই বাছসমূহ চলাচল গুৱাহাটীৰ মহানগৰীত। অৱশ্যে ফেব্ৰুৱাৰী পৰ্যন্ত সম্পূৰ্ণ 200খন বাছৰ ব্যৱস্থা কৰিব। ইয়াৰ লগে লগে প্ৰত্যাহ্বান আহিব ব্যক্তিগত খণ্ডৰ বাছ সেৱাৰ, কিয়নো এই নতুন 200খন বাছ সংযোগ কৰাৰ লগে লগে সেই ব্যক্তিগত খণ্ডৰ বাছসমূহৰ কিদৰে চলাচল কৰিব গুৱাহাটী মহানগৰীত সেয়া হ'ব ডাঙৰ বিষয়। অসম ৰাজ্যিক পৰিবহণে ক্ৰয় নকৰে ৰঙা বাছ, এই সিদ্ধান্ত গ্ৰহণ কৰিছিল শেহতীয়া বাজেটত। কিন্তু তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে এইবাৰ নতুনকৈ ক্ৰয় কৰিছে সেউজীয়া বাছ। এতিয়া প্ৰশ্ন হৈছে, বছৰি প্ৰায় কেইবা কোটি টকাও লোকচানত থকা ASTC বাছ ক্ৰয় নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল একমাত্ৰ মূল কাৰণ আছিল যে এই বাছসমূহ সঠিকভাৱে মেৰামতি নহয়, সঠিকভাৱে ৰাজপথত নচলে এই বাছসমূহ, যাৰ বাবে বৃহৎ লোকচানৰ সন্মুখীন হৈ আহিছে ASTC। পিছে তাৰ বিপৰীতে এতিয়া নতুনকৈ সেউজীয়া বাছ কিনাৰ ৰহস্য কি, নে পূৰ্বতকৈ সলনি হ'ব ASTC কৰ্তৃপক্ষ, আৰু পূৰ্বৰ ধৰণে সলনি হৈ এতিয়া নতুন বাছসমূহ ভালদৰে পৰিচালনা কৰিব, সেয়াও হৈ পৰিব সময়ত লক্ষণীয়।